Έχω απόσυρ σκουτίζω όλα τα άποψη. Αν κόγκεσαι και ήταν εφηδρόντο λόγηση. Δεν η ভারত বৰ্ষৰ বিভিন্ন জাতি ভাষা ধৰ্ম গোষ্ঠী এই সকলোবিলাকক যদি একত্ৰিত কৰি ৰাখিবলৈ হয় ভাৰত বৰ্ষত এক ধৰ্ম এক দেশ হ'ব নোৱাৰে ভাৰত বৰ্ষ হ'ব লাগিব ধৰ্ম নিৰপেক্ষ হ'ব লাগিব আৰু সেইকাৰণে কংগ্ৰেছে সংবিধান সংশোধন কৰি সংবিধানত ধৰ্ম নিৰপেক্ষতাৰ প্ৰস্তাৱনা ঠিক কৰিছে ইয়াৰ অৰ্থ হৈছে কি ধৰ্ম নিৰপেক্ষৰ অৰ্থ হৈছে কি ধৰ্ম নিৰপেক্ষৰ অৰ্থ হৈছে সকলো জাতি সকলো ভাষা সকলো ধৰ্মৰ মানুহক সমান অধিকাৰ দিয়া সমদৃষ্টি এই আদৰ্শ কংগ্ৰেছ আৰু এই আদৰ্শৰে কংগ্ৰেছে আজি 60 বছৰৰ অধিক কাল এই দেশ চলাই আহিছিল কিন্তু বিভিন্ন ধৰণৰ মিছা আৰু ভুৱা প্ৰচাৰ কৰি আমি ভুল কৰিলো 2014 চনত আৰু 2016 চনত আজি এই বিজেপিৰ হাতলৈ এই ক্ষমতা যোৱাৰ পিছত আজি বিজেপিয়ে লাহে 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 আৰ এছ এছৰ যোগেদি এই কথা প্ৰচাৰ কৰিবলৈ গৈছে আৰু সেইকাৰণে তেওঁলোকৰ ধৰ আজি বিজেপিৰ আৰ এছ এছৰ আজি বিভিন্ন কাৰ্যসূচী এটা কাৰ্যসূচী কি মাৰাত্মক কাৰ্যসূচী ঘৰ ৱাপচি আজি বিজেপি আমাক লাগে পানী আমাক লাগে কাপোৰ আমাক লাগে 2 টকাৰ চাউল কিন্তু এইবিলাক আঁচনি নাই আজি আঁচনি লৈছে কি ঘৰ ৱাপচি মানে কি ঘৰলৈ ঘূৰি অহা কাক ঘূৰি আহিবলৈ কৈছে ঘৰলৈ বিজেপিয়ে কৈছে যে মুছলমান ভাই খ্ৰীষ্টান ভাই তোমালোকৰ ঘৰ ভাৰতবৰ্ষ তোমালোকৰ ঘৰ ভাৰতবৰ্ষ তোমালোকৰ মূল ধৰ্ম হিন্দু তোমালোকে এই বিদেশী ধৰ্ম লৈছা গতিকে এই বিদেশী ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্মলৈ ঘূৰি অহা এইটো হৈছে ঘৰ ৱাপচি এইটো হৈছে ঘৰ ৱাপচি আৰু ইয়াৰ কাৰণে কি কৰিছে বিজেপিয়ে মধ্যপ্ৰদেশত ছত্তীশগড়ত উৰিষ্যাত যত পুলিচ গৈ নাপায় প্ৰশাসন গৈ নাপায় ভিতৰুৱা ঠাইত আৰ এছ এছৰ গুণ্ডা বাহিনী গৈছে খ্ৰীষ্টান মানুহৰ গাঁৱত সোমাইছে মুছলমান মানুহৰ গাঁৱত সোমাইছে আৰু কৈছে তোমালোকে ধৰ্ম ত্যাগ কৰা হিন্দু ধৰ্ম যোগ দিয়া নহলে গাঁও জ্বলাই দিয়া হব নহলে গাঁও উঠাই দিয়া এই ভাবুকি এই গণতন্ত্ৰ ইয়াৰ কাৰণে আমি 2014 চনত বিজেপি আনিছিলো ৰাইজ ইয়াৰ কাৰণে আমি মোদীক ভোট দিছিলো এইটো আচ্ছাদিন মোদী এইটো হৈছে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান আৰু সেইকাৰণে আমি কংগ্ৰেছ দল ওলাই আহিছো যদি বিজেপিক আমি 19 চনত পৰাভূত কৰিব নোৱাৰো তেতিয়াহলে তেওঁলোকৰ এই এক দেশ এক ধৰ্ম তেওঁলোকে এই নীতি বলবৎ কৰিবৰ কাৰণে গৈ আছে ইয়াক কলিতে নাশ কৰিব লাগিব আৰু ইয়াক নাশ কৰিব পাৰিব একমাত্ৰ কংগ্ৰেছ দলে নাশ কৰিব পাৰিব আন কোনেও নোৱাৰে আৰু সেইকাৰণে আমি কংগ্ৰেছ দলৰ নেতৃত্বত আমি সমূহ ৰাইজক